মৌখিক ভাষাৰ ব্যৱহাৰৰ ওপৰত ভাষাৰ পূৰ্ণ বিকাশ যথেষ্ট নিৰ্ভৰ কৰে। এই উদ্দেশ্যে বিদ্যালয়ত বহু ধৰণৰ কাৰ্যকলাপ কৰিব পাৰি। তাৰ ভিতৰত চিত্ৰৰ বিষয়ে আলোচনা কৰাটো অন্যতম। ছবিখনৰ সম্পৰ্কে শিক্ষাৰ্থীসকলক সুধিব পাৰি। ছবিখনত কি কি দেখিছা? ছবিখনত কি কি হৈ আছে ইত্যাদি। তোমালোকে এই ছবিখন দেখিছানে? কি দেখিছা বাৰু তোমালোকে? কোৱা, হৃদয়ে কোৱাচোন প্ৰথমে। মই দেখিছো এই মানুহজনে ছাতি লৈ যাই আছে আৰু এই মানুহজনে ৰেইনকোট পিন্ধি আছে। আৰু আলিয়াই কোৱা এতিয়া? গুলধান খাই আছে, এই পাচলি লৈ বিক্ৰী কৰি আছে। পাচলি বিক্ৰী কৰা মানুহজনে বিক্ৰী কৰি আছে ন? কানিচাই কি দেখিছা? মই দেখিছো কি ইয়াতে মূৰত কাপোৰ লৈ মানুহ এজন ধৰি আছে, ইয়াতে স্কুটি চলাই আছে। স্কুটি চলাই আছে হয়নে? সুন্দৰ। এতিয়া চোৱাচোন, ইয়াতে কেইজনমান ল'ৰা ছোৱালী খেলি আছে ন? কেইজনে খেলি আছে? দুজন ল'ৰা ছোৱালী খেলি আছে হয়নে? এতিয়া ইয়াতে আমি ছবিখনত দেখিছো যে বৰষুণ দি আছে হয়নে নহয়? তোমালোকে কোৱা, তোমালোকে বৰষুণৰ বতৰত কি কৰি ভাল পোৱা? নাও বনাই পানীত খেলি ভাল পাওঁ। হয় নেকি? মই কেৰম আৰু লুডু খেলি পাওঁ। কেৰম আৰু লুডু খেলি ভাল পোৱা। আকৌ চোৱাচোন তোমালোকে এই ছবিখনলৈ চোৱা। এই ছবিখনত আৰু তোমালোকে কি কি দেখিছা বাৰু কোৱাচোন? মই দেখিছো ছোৱালীজনী চাহ খাই আছে, মানুহজনে চাহ খাই আছে। বঢ়িয়া। মই দেখিছো কি মানুহটো চাহ খাই আছে আৰু এই দাদাটোক এই মানুহ দুজনে খেলাত সহায় কৰি আছে। এই দাদাটো ঠেলাত সহায় কৰি আছে ন? কথা বতৰা আগবঢ়োৱাৰ লগতে শিক্ষাৰ্থীসকলৰ আগ্ৰহ বৃদ্ধি কৰিবলৈ তেওঁলোকৰ দৈনন্দিন জীৱনৰ লগত ছবিখন জড়িত কৰাটো অতিকৈ প্ৰয়োজন। হয়নে? আৰু ইফালে কি দি আছে? বৰষুণ দি আছে হয়নে নহয়? এতিয়া তোমালোকে কোৱাচোন, তোমালোকে বৰষুণৰ বতৰত কি খাই ভাল পোৱা? মই চিংৰা আৰু জেলেবি আৰু পপকৰ্ন খাই ভাল পাওঁ। আৰু তানিশা তুমি? মই চিঙৰা, কফি, পকৰা আৰু বেঙেনা খাই ভাল পাওঁ। বাহ, ইমান বস্তু খাই ভাল পোৱা। ঠিক আছে, চোৱাচোন আকৌ ছবিখনত চোৱা। এই ল'ৰা ছোৱালীকেইটা ক'ৰ পৰা আহিছে নো? এনেকে বৰষুণৰ বতৰত তোমালোকে স্কুল আহা নাই? আহা। এতিয়া কেনেকে আহা কোৱাচোন? তুমিও ৰেইনকোট পিন্ধি আহা? ছাতি লৈ আহা। আমি বৰষুণৰ পৰা বাচিবলে কি কৰো? ৰেইনকোট আৰু ছাতি লওঁ। তোমালোকে এনেকে ৰাস্তাত পানী হোৱা দেখিছানে? দেখিছা ন? আমাৰ বৰষুণৰ পিছত এনেকে কি ৰাস্তাত কি হয়? পানী জমা হয়। তোমালোকে কেতিয়াবা কাৰোবাৰ ঘৰত পানী হোৱা দেখিছানে? দেখিছা? হয় নেকি? তেতিয়া তোমালোকে যেতিয়া পানী ঘৰত সোমাই যায় কি কৰা তোমালোকে? আৰু লগত কোনে উলিয়াই? অকল তোমালোকে উলিওৱা নে? সকলোৱে মিলি পেলাই উলিওৱা ন? শিক্ষাৰ্থীসকলৰ উচ্চ স্তৰৰ চিন্তাধাৰা বিকাশৰ বাবে মৌখিক বাৰ্তালাপত তেওঁলোকক উচ্চ স্তৰৰ প্ৰশ্ন সোধাটো অন্যতম গুৰুত্বপূৰ্ণ। ইয়াত শিক্ষয়িত্ৰীগৰাকীয়ে শিক্ষাৰ্থীসকলৰ উচ্চ স্তৰৰ চিন্তাৰ বাবে প্ৰশ্ন সুধিছে, যেনে ৰাস্তাত পানী কিয় জমা হয়, মানুহজনে মূৰত কিয় কাপোৰ লৈ আছে ইত্যাদি। মূৰত কাপোৰ লৈ দৌৰি আছে ন? আৰু মানুহগৰাকীয়ে ছাতি এটা লৈ গৈ আছে হয় নহয়? হয়নে? এতিয়া তেওঁ কি কাৰণে দৌৰিছে বাৰু এই মূৰত কাপোৰখন লৈ? বৰষুণ দিয়াৰ কাৰণে হয়নে? আকৌ এজনে কৈছিলা যে এই মানুহজনে কি কৰিছিলে? ঠেলাখন টানি আনিছে আৰু দুজন ল'ৰাই কি কৰিছে? হয় নহয়? এতিয়া কি কৰিছে? তেওঁ কি কাৰণে সহায় কৰিছে বাৰু কোৱাচোন? ঠেলাত বহুত বস্তু আছে সেইকাৰণে সহায় কৰি আছে। তোমালোকে বৰষুণ দিলে ৰাস্তাত পানী জমা হোৱা দেখিছানে? দেখিছা? আলিয়াই কোৱাচোন, পানী ৰাস্তাত কিয় জমা হয়? মানুহ জাবৰ পেলাই বা নালা নাথাকে সেইকাৰণে জমা হয়। সেইকাৰণে জমা হয় ন? আৰু কি কাৰণে শ্ৰেয়াসী কোৱাচোন, আৰু কি কাৰণে হ'ব? আৰু চিজ পেকেট নেপেলাই আৰু ৰাস্তাত পেলাই তেওঁ কাৰণে।
সেইবোৰৰ কাৰণে ন জাবৰবোৰ যেতিয়া জমা হৈ যায় নলাত বা ৰাস্তাত যেতিয়া জমা হৈ যায় তেতিয়া আমাৰ পানীবোৰ ওলাই যাব নোৱাৰে হয়নে যাৰ ফলত কি হয় বানপানী হয় ছবিখনত দেখা পোৱা চিত্ৰৰ লগত সংগতি ৰাখি শিক্ষাৰ্থীসকলক ন তথ্যৰ জ্ঞান দিয়াটো প্ৰয়োজন ইয়াৰ জৰিয়তে শিক্ষাৰ্থীসকলৰ সাধাৰণ জ্ঞানৰ বিকাশ হ'ব শ্ৰেণীত হৈ থকা কথা-বাৰ্তাত যাতে সকলো শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে সেই ক্ষেত্ৰত বিশেষ মনোযোগ দিয়া প্ৰয়োজন বিলাহী ৰংটো কেনেকুৱা ৰঙা এতিয়া বিলাহীৰ নিচিনা সেই ৰঙা ৰঙৰ আৰু বেলেগ ফল-মূল বা শাক-পাচলিৰ নাম জানানে তোমালোকে কোৱাচোন মই আপেল আৰু চেৰি আৰু ষ্ট্ৰবেৰী এতিয়া আকৌ এই ছবিখনলৈ চোৱাচোন এই ছবিখনত তোমালোকে কিবা জীৱ-জন্তু দেখিছা নেকি ক'ৰবাত ক'ত আছে ইয়াতে জীৱ-জন্তু আছে কি হয় এইকেইটা কেইটা আছে কুকুৰ ইয়াতে দোকানখনৰ তলতে সোমাই আছে বৰষুণৰ পৰা বাচি কথা-বাৰ্তা আলোচনাৰ সময়ত শিক্ষাৰ্থীসকলক ৰচনাত্মক চিন্তাধাৰাৰ বাবে প্ৰেৰণা যোগোৱা উচিত তোমালোকে এই ছবিখনত এই ল'ৰা-ছোৱালী তিনিটা দেখিছা হয়নে ক'ৰ পৰা আহিছে বাৰু স্কুলৰ পৰা আহিছে হয় নাই এইবাৰ তোমালোকে কোৱা আমাৰতো বৰষুণ দিলে আমিতো স্কুল আহিব লাগে হয়নে নহয় স্কুললৈ আহোঁতে তোমালোকে কেনেকৈ আহা আফ্ৰিনী কোৱাচোন তোমালোক কেনেকৈ আহা স্কুললৈ আহোঁ ৰেইনকোট পিন্ধি আহা হয় নেকি তুমিও ৰেইনকোট পিন্ধি আহা এতিয়া ক'ত যাব ইহঁতে ঘৰলৈ যাব হয়নে ঘৰলৈ গৈ কি কৰিব ইহঁতে নতুন কাপোৰ পিন্ধিব হয় নহয় পঢ়িবও হয় নাই যদিহে ইহঁতে ঘৰলৈ গৈ যদি কাপোৰ চেঞ্জ নকৰি তেনেকৈ তিতা গায়ে যদি থাকে কি হ'ব ইহঁতৰ আৰু এনেকে এই যে বৰষুণ দিয়ে এই বৰষুণ দিয়া সময়কণক বাৰিষা বুলি কয় জানানে হয়নে আৰু এই সময়তে আৰু কি ওলাই মহ ওলাই নাই বাৰু মহে কামুৰিলেও আমাৰ কি হয় বেমাৰ হয় হয়নে এই যে গোমধান খাই আছে মানুহ এগৰাকীয়ে হয়নে সেই মানুহগৰাকীৰ কাষত এজন মানুহ ৰখি আছে দেখিছানে দেখিছা তেখেতে বাৰু কি কৰি আছে কোৱাচোন ভোক লাগিছে কাৰণে তেওঁৰো খাবলৈ মন গৈছে ন বঢ়িয়া